চোৰং বৈদ্যুতিক মটৰৰ বিৰুদ্ধে অভিযান চলোৱাৰ সময়ত গৌৰীপুৰত উত্তপ্ত পৰিস্থিতি। দুৰ্বৃত্তৰ দলবদ্ধ আক্ৰমণত আহত এছ ডি অ'সহ দুই এ পি ডি চি এলৰ কৰ্মচাৰী। অবৈধ বৈদ্যুতিক মটৰৰ বিৰুদ্ধে অভিযান চলোৱাৰ বাবে গুৰুলা গুৰুলকৈ প্ৰহাৰ এ পি ডি চি এলৰ কৰ্মীক। এই দৃশ্য বৃহস্পতিবাৰৰ। গৌৰীপুৰ এ পি ডি চি এলৰ উপসংমণ্ডল এছ ডি অ' মনজুল হকৰ লগতে দুই বিদ্যুৎ বিভাগৰ কৰ্মচাৰী গৈছিল অঞ্চলটোত দীৰ্ঘদিনে ব্যৱহাৰ কৰি অহা অবৈধভাৱে বৈদ্যুতিক মটৰৰ বিৰুদ্ধে অভিযান চলাবলৈ। বিদ্যুৎ চুৰি কৰি ব্যৱহাৰ কৰি আহিছিল বৈদ্যুতিক মটৰ। দীৰ্ঘদিন ধৰি বিভিন্নজনে দি অহা অভিযোগৰ ভিত্তিত বৃহস্পতিবাৰে অঞ্চলটোত অভিযান চলাইছিল এ পি ডি চি এলৰ কৰ্মচাৰী দলটোৱে। অভিযান কালত পাঁচটাকৈ অবৈধ বৈদ্যুতিক মটৰ জব্দ কৰিছিল অভিযানকাৰী দলটোৱে, আৰু সেইটোৱে অপৰাধ আছিল বিদ্যুৎ বিভাগৰ কৰ্মচাৰীৰ দলটোৰ। দীৰ্ঘদিন ধৰি চুৰি বিদ্যুৎ ব্যৱহাৰ কৰি অবৈধ বৈদ্যুতিক মটৰ ব্যৱহাৰকাৰী দুৰ্বৃত্তৰ দলটোৱে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে এ পি ডি চি এলৰ এছ ডি অ'ৰ লগতে আন দুজন কৰ্মচাৰীক। দুৰ্বৃত্তৰ আক্ৰমণত গুৰুতৰভাৱে আহত এ পি ডি চি এলৰ কৰ্মী ডিছকানেকশ্যন কৰি গৈছে। হয়, তাত অবৈধ মটৰ ধৰি কৰি গৈছে, পাব্লিকে মাৰি দিয়ে, মটৰ অবৈধ চলে আছে, সি মাৰিছে। ঠেংটো ক্ষতি হ'ল, সেইটো ক্ষতি হ'ল, বুকতো চোট লাগিছে। মোৰ পকেটৰ কিমান পইচা আছিল মই নাজানো, ৰেভিনিউ কালেকশ্যন কৰে। হয়, পইচাবিলাকো নাই। ইফালে বিদ্যুৎ বিভাগৰ কৰ্মীক আক্ৰমণ কৰা ঘটনা সন্দৰ্ভত গৌৰীপুৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে গৌৰীপুৰৰ বিদ্যুৎ বিভাগে। উক্ত গোচৰৰ ভিত্তিতেই গৌৰীপুৰ আৰক্ষীয়ে অভিযান চলাই আটক কৰিছে দুই আক্ৰমণকাৰী দুৰ্বৃত্তক। সমগ্ৰ ঘটনা সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধানেও প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে টুইটযোগে। শুকুৰবাৰে বিয়লিৰ ভিতৰত দোষীক গ্ৰেপ্তাৰ কৰাৰ নিৰ্দেশ গৌৰীপুৰ আৰক্ষীক, কিন্তু ডি জি পিৰ কাঢ়া নিৰ্দেশৰ পাছতো আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম নোহোৱা গৌৰীপুৰ আৰক্ষীৰ বিৰুদ্ধে শুকুৰবাৰে প্ৰতিবাদত বহিল গৌৰীপুৰৰ এ পি ডি চি এলৰ কৰ্মচাৰীসকল। মুখ্যমন্ত্ৰীৰ প্ৰত্যক্ষ হস্তক্ষেপৰ দাবী এ পি ডি চি এলৰ কৰ্মচাৰীৰ। 24 ঘণ্টাৰ ভিতৰত আক্ৰমণকাৰীক গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে অনিৰ্দিষ্ট কাললৈ কৰ্মবিৰতি পালন কৰাৰ কথা ঘোষণা কৰিলে গৌৰীপুৰৰ বিদ্যুৎ বিভাগৰ কৰ্মীসকলে। কালি যোনটো আনফৰ্চুনেট ইঞ্চিডেণ্ট হৈছে সেইটো লৈ পেলাই অলৰেডি এডমিনিষ্ট্ৰেশ্যনে ব্যৱস্থা লৈছে। আমি ডি চি আৰ এছ পি চাৰৰ পৰা যথেষ্ট সহায় পাইছোঁ, অলৰেডি আমি ওপৰত হেডকোৱাৰ্টাৰতো জনাইছোঁ, তেওঁলোকে একশ্যন লৈ আছে। চুৰি ধৰিব যোৱাৰ পিছত যদি মানুহখিনিয়ে সেইটো বুজি নাপায়, সেইটো যদি এটা ৰিয়েকশ্যন এটা যদি কৰে, তেনেহ'লেতো আৰু এইটো বিদ্যুৎ চুৰিটো আমি ৰোধ কৰিবই লাগিব, নহ'লে আমি ইলেক্ট্ৰিচিটি চাপ্লাই দিম কেনেকৈ। এতিয়া এওঁলোকক যদি এটা এক্সেম্পলাৰী একশ্যন লোৱা হয় যিখিনি এই ইঞ্চিডেণ্টটো কৰিছে, তেনেহ'লে এইটো এটা সমাজৰ কাৰণে মেছেজ যাব, আৰু আশা কৰোঁ মানুহবিলাক বিদ্যুতৰ মানে চুৰি যে কৰিব নালাগে সেইটো লৈ পেলাই আকৌ কৈছে। আমি যেতিয়া লগে লগে জনাইছোঁ, পুলিচ লগে লগে আহিছে আৰু তাৰপিছত তেওঁলোকে একশ্যনো লৈ আছে। এতিয়া আইনমতে তেওঁলোকে যোনটো দোষী সাব্যস্ত হোৱাৰ যোনটো হ'ব, তাৰ সেই হিচাপত যি একশ্যন হ'ব সেইটো ল'ব। 24 ঘণ্টাৰ ভিতৰত আমাৰ ইউনিয়নৰ তৰফৰ পৰা আমি দাবী জনাওঁ যে 24 ঘণ্টাৰ ভিতৰত দোষী কাৰায়ত্ব কৰক, নহ'লে আমাৰ ইউনিয়নৰ পৰা আমি জংগী আন্দোলন কাৰ্যসূচী হাতত ল'ম। উল্লেখ্য যে দীৰ্ঘদিন ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত চোৰাংকৈ বিদ্যুৎ ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈ আহিছে, আৰু এইসকল চোৰাং বিদ্যুৎ ব্যৱহাৰকাৰীৰ বিৰুদ্ধে অভিযান চলাবলৈ যোৱা বিদ্যুৎ বিভাগৰ কৰ্মীক আক্ৰমণ কৰা ঘটনাটোক এতিয়া কোনেও সহজভাৱে ল'ব পৰা নাই। গৌৰীপুৰৰ পৰা আনিছুৰ আলীৰ প্ৰতিবেদন, দ্য নিউজ প্লাছ।